নমস্কাৰ বন্ধুসকল, আজি আমি ডাইনামিক ইনপুট আউটপুট এনালাইসিসৰ বিষয়ে আলোচনা কৰিম। মই হেমন্ত শইকীয়া আৰু আমি ইয়াৰ আগৰ যিখিনি ভিডিঅ' বনাইছিলোঁ তাত আমি দেখিছিলোঁ যে ষ্টেটিক ইনপুট আউটপুট এনালাইসিসৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু তাত আমি কেনেকৈ এটা ষ্টেটিক ইনপুট আউটপুট এনালাইসিস আমি ছল্ভ কৰিব লাগে মডেল এটা, তাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আৰু আজি আমি চাম যে ডাইনামিক ইনপুট আউটপুট এনালাইসিস কি আৰু ডাইনামিক ইনপুট আউটপুট এনালাইসিস মডেল এটা কেনেকৈ ছল্ভ কৰিব পাৰোঁ আমি সেই বিষয়ে পঢ়িম। আৰু মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই সকলোলৈকে অনুৰোধ জনাইছোঁ, যিসকল নতুন মোৰ ভিউৱাৰ্ছ তেওঁলোকক অনুৰোধ জনাইছোঁ যাতে আপোনালোকে এই ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। আমি ইকনমিক্স আৰু ইকনমিক্সৰ কেৰিয়াৰ সম্পৰ্কে তথা মাৰ্কেটিঙৰ সম্পৰ্কে যিখিনি ইনফৰ্মেশ্যন থাকে, যিখিনি আমি ভিডিঅ' থাকে, আপোনালোকে নিজৰ ন'টিফিকেশ্যনতে পাই থাকিব। গতিকে চাওঁচোন আহক আমি কেনেকৈ আগবাঢ়িব পাৰোঁ। আগৰ আমি যিটো ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ বিষয়ে পঢ়িছিলোঁ, যদি কোনোবাই মোৰ সেই আগৰ ভিডিঅ'টো চোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ। মই সকলোকে অনুৰোধ জনাম যাতে ষ্টেটিক ইনপুট আউটপুট এনালাইচিছ নজনাকৈ আচলতে ডাইনামিক ইনপুট আউটপুট এনালাইচিছ জনা সম্ভৱ নহয়। গতিকে যিসকলে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই, মই অনুৰোধ জনাম যে তলৰ ডেছক্ৰিপশ্যনত যিটো লিংক আছে, লিংকত গৈ পেলাই আপোনালোকে ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ বিষয়ে জানি লওক। আৰু আমি তাত দেখুৱাইছিলোঁ বা তাত আমি এনালাইচিছ কৰি দেখুৱাইছিলোঁ যে ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ চলিউশ্যনটো কেনেকৈ পোৱা যায় বা মডেলটো কেনেকৈ গঠন হয়। তাৰ মডেলটো এনেকুৱা আছিলে যে সেইটো ছেক্টৰেল আউটপুট, সেইটো ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্স, তাৰ লগত ছেক্টৰেল আউটপুটবোৰ মাল্টিপ্লাই হৈ থাকে আৰু এটা প্লাছ ফাইনেল ডিমাণ্ডটো তাৰ লগত প্লাছ হৈ থাকে। আৰু এই ফাইনেল ডিমাণ্ডটোৱেই আচলতে ষ্টেটিক আৰু ডাইনামিক ইনপুট আউটপুট এনালাইচিছৰ মাজৰ পাৰ্থক্য হিচাপে সি চিহ্নিত হয় বা সি ছিগনিফাই কৰে যে হুৱেডাৰ ইট ইজ ষ্টেটিক ইনপুট আউটপুট এনালাইচিছ অৰ ডাইনামিক ইনপুট আউটপুট এনালাইচিছ। আৰু আমি ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ ক্ষেত্ৰত মেইনলি আমি চলিউশ্যন মডেলটো পাইছিলোঁ এনেকৈ ধৰণে, এক্স ইজুকেল টু আমি এইখিনি কৰি দেখুৱাইছিলোঁ। নৰ্মেলি আমি মডেলটো এনেকুৱা ধৰণে পাওঁ, ইয়াৰ পৰা এক্স ইজুকেল টু এ এক্স প্লাছ এফ হয়, এক্স ইজুকেল টু এ এক্স ইজুকেল প্লাছ এফ হয়, আৰু এক্সটো ইফালে এ এক্সটো ইফালে লৈ আহিলে এক্স মাইনাছ এ এক্স ইজুকেল টু এফ হয়। আৰু ইয়াক আমি যেতিয়া এক্সৰ কাৰণে ছল্ভ কৰিবলৈ যাওঁ, গতিকে এক্সটো ইয়াৰ পৰা কমন লওঁ, ল'লে ইয়াত ওৱান থাকে, ওৱান মাইনাছ এ ইজুকেল টু এফ হয়। কিন্তু মেট্ৰিক্সৰ ক্ষেত্ৰত ওৱান মেট্ৰিক্স মিনছ ইয়াক আইডেণ্টিটি মেট্ৰিক্স বুলি কোৱা হয়। চ' আইডেণ্টিটি মেট্ৰিক্স আই মাইনাছ এ দেখুৱাই ইয়াক, ইয়াত আমি ওৱান লিখি জাষ্ট বুজিবৰ কাৰণে দেখাইছোঁ, কিন্তু মেইনলি ই আই মেট্ৰিক্স হয়। চ' এক্স ইজুকেল টু এক্স ইনটু আই মাইনাছ এ মেট্ৰিক্স বুলি আমি ক'ব পাৰোঁ। আৰু যেতিয়া আমি তাক এক্সৰ কাৰণে ছল্ভ কৰোঁ, তো এইটো ইফালে গুচি গ'লে সি ওৱান বাই আই মাইনাছ এ হ'ব ইনটু এফ হ'ব ইজুকেল টু আই মাইনাছ এ মেট্ৰিক্স ইনভাৰ্চ ইনটু এফ। চ' আল্টিমেটলি এনেকুৱা ধৰণৰ আমি তাৰ চলিউশ্যনটো পাব পাৰোঁ বা ছেক্টৰেল আউটপুটকেইটা উলিয়াবলৈ যাওঁতে আমি এইধৰণে আমি তাৰ চলিউশ্যন ভেলুটো পাওঁ। মই আকৌ এবাৰ ৰিপিট কৰি দেখুৱাইছোঁ মাত্ৰ এটা বস্তু যে ইয়ে মেট্ৰিক্সকেইটা কি হয়। এইটো ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্স, ই কি দেখায় যে কোনোবা এটা ছেক্টৰৰ আউটপুট কোনোবা এটা ছেক্টৰত ইনপুট হিচাপে কেনেধৰণে ব্যৱহাৰ হয়। আৰু এই ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্সটোৱে দেখায় যে কোনোবা এটা ছেক্টৰৰ এটা ইউনিট আউটপুট প্ৰডিউচ কৰিবলৈ যাওঁতে বিভিন্ন ছেক্টৰৰ আউটপুটবোৰ ইনপুট হিচাপে কেনেধৰণে ব্যৱহাৰ হয় সেইটো দেখুৱায়। এটা ইউনিট কোনোবা এটা ছেক্টৰৰ আউটপুট প্ৰডিউচ কৰিবলৈ যাওঁতে কোনোবা এটা ছেক্টৰৰ পৰা আউটপুট ইনপুট হিচাপে কিমান ব্যৱহাৰ হয় গৈছে, গতিকে ই এক্স ওৱানৰ পৰা প্ৰথমতে ক'ৰ পৰা আহিছে দেখুৱায়, ক'লৈ গৈছে দেখুৱায়। মই আগতে এই বিষয়ে ভাল ধৰণে মই আমি আলোচনা কৰিছিলোঁ আগৰ যিটো ভিডিঅ' আছিলে। চ' এতিয়া আমি যাম মুঠতে আমি ইয়াৰ পৰা বুজি পালোঁ যে ইয়াৰ ছেক্টৰেল আউটপুটৰ যিটো চলিউশ্যন, যিটো আমাৰ মডেল বা চলিউশ্যনটো হৈছে এনেকুৱা, আই মাইনাছ এ ইনভাৰ্চ ইনটু এফ, এফটো হৈছে ফাইনেল ডিমাণ্ড। চ' আমি নেক্সট চাম যে ইয়াত ফাইনেল ডিমাণ্ডত কি সোমাই আছে। চ' আমি ইয়াত পৰা এটা কথা গম পালোঁ, মডেলটো আগৰ ধৰণে আকৌ আলোচনা কৰিছোঁ যে এইটো হৈছে চলিউশ্যন মডেল। মই লৈ আনি থকা কাৰণ এটা আছে বস্তুটো আকৌ এবাৰ ৰিপিট কৰি যে এইটো চলিউশ্যন ভেলু বা চলিউশ্যন মডেল। আৰু ইয়াত এফটোৱে কি বুজায়, ফাইনেল ডিমাণ্ডটোৱে, যে হাউচ হোল্ড কনজামশ্যন, ইনভেষ্টমেণ্ট ডিমাণ্ড, গভৰ্ণমেণ্ট কনজামশ্যন, গভৰ্ণমেণ্ট কনজামশ্যনত সোমাই আছে ডিফেন্স বা এডুকেশ্যন ছেক্টৰত কি যিখিনি ইনভেষ্টমেণ্ট হয় যিটো ফাইনেলি ডাইৰেক্ট ডিমাণ্ড কৰে, আৰু নেট এক্সপৰ্ট। চ' আমি ইয়াৰ আগত আমি ডিছকাছ কৰিছিলোঁ, তথাপিতো মই আকৌ এবাৰ কৈ দিছোঁ যে আমি কোনোবা এটা ছেক্টৰৰ আউটপুট কোনোবা এটা ছেক্টৰত ইনপুট হিচাপে ব্যৱহাৰ হয়, আৰু ইয়াৰ উপৰিও কি হয় যে সেই কোনোবা এটা ছেক্টৰৰ আউটপুট ডাইৰেক্টলি মানুহে উপভোগ কৰে।
ডাইরেক্টলি উপভোগ করে, মানে মানুহে ডাইরেক্টলি কনজামশন করে। আমি কৃষির কথা কৈছিলোঁ যে কৃষিৰ এটা অংশ কৃষিতে আকৌ ইনপুট হিচাপে ব্যৱহাৰ হয়, যিটো আমি কঠীয়া হিচাপে ব্যৱহাৰ কৰোঁ। ইণ্ডাষ্ট্ৰিয়েল চেক্টৰতো ঠিক তেনেকৈ ধৰণে ব্যৱহাৰ হয়, ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিবোৰৰ ক্ষেত্ৰত ব্যৱহাৰ হয়। বা আমি সেই বস্তুবোৰ বিক্ৰী কৰি এটা অংশ আমি বেংকত জমা ৰাখোঁ যেতিয়া ছাৰ্ভিচ চেক্টৰলৈ যায়। আৰু ইয়াৰ উপৰিও আমি কি হয় ডাইৰেক্ট ডিমাণ্ড কৰোঁ, যিটো কোৱা হয় ফাইনেল ডিমাণ্ড, যিটো আমি এফেয়াৰে ৰিপ্ৰেজেণ্ট কৰিছোঁ। আৰু এই ফাইনেল ডিমাণ্ডত কেইটামান বস্তু সোমাই আছে, সোমাই থকা বস্তুকেইটা হৈছে, এটা হ'ল হাউচহোল্ড কনজামশ্যন, যেতিয়া আমি ডাইৰেক্টলি আমি ঘৰত উপভোগ কৰোঁ বা মানুহে উপভোগ কৰে। ইনভেষ্টমেণ্ট কৰিবলগীয়া হয়, আউটপুটটো কোনোবা এটা চেক্টৰ আউটপুট বৃদ্ধি কৰিবৰ কাৰণে, ভৱিষ্যতে আৰু আউটপুট প্ৰডিউচ কৰিবৰ কাৰণে ইনভেষ্ট কৰিবলগীয়া হয়। সেই চেক্টৰত ইনভেষ্ট কৰিলেহে আচলতে আউটপুটটো বাঢ়ে। গভৰ্ণমেণ্টে কনজামশ্যন কৰে, গভৰ্ণমেণ্টক ডিফেন্সত ডাইৰেক্টলি উপভোগ কৰিব লাগে, এডুকেশ্যনত লাগে। আৰু নেট এক্সপৰ্টটো হৈছে এক্সপৰ্ট মাইনাছ ইম্পৰ্ট, যিটো আমাৰ নেক্সট, যিটো আমাৰ নেট এক্সপৰ্ট হয়, গতিকে তাত এটা অংশ ডাইৰেক্টলি যায়। গতিকে ফাইনেল ডিমাণ্ডত এইকেইটা বস্তু সোমাই থাকে। এতিয়া কথালৈ আহোঁ যে ইয়াত এই ফাইনেল ডিমাণ্ডটোক আমাক অট'নমাছ বুলি ধৰা হয়। অট'নমাছ মিনছ ই মডেলটোৰ বাহিৰৰ এইকেইটা বস্তুৰ ওপৰত নিৰ্ভৰ কৰে বুলি ধৰা হয়, যে মডেলটোৰ ভিতৰৰ পৰা আমি এই ফাইনেল ডিমাণ্ডটো আমি এষ্টিমেট কৰি উলিয়াব নোৱাৰোঁ। চ' ফাইনেল ডিমাণ্ডটো আমি ধৰোঁ যে আমি মানুহে উপভোগৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰে, ভৱিষ্যতে সেই চেক্টৰত ইনভেষ্টমেণ্ট কিমান হ'ব ইনভেষ্টমেণ্ট ডিমাণ্ডৰ ওপৰত নিৰ্ভৰ কৰে, গভৰ্ণমেণ্ট কনজামশ্যনৰ ওপৰত নিৰ্ভৰ কৰে, আৰু নেট এক্সপৰ্টৰ ওপৰত এই ফাইনেল ডিমাণ্ডটো নিৰ্ভৰ কৰে। কিন্তু এই মডেলটোৰ পৰা আমি এই ফাইনেল ডিমাণ্ডটো আমি উলিয়াব নোৱাৰোঁ, ই বাহিৰৰ এইকেইটা ফেক্টৰৰ ওপৰত, এই বস্তুকেইটাৰ ওপৰত সি নিৰ্ভৰ কৰে। চ' সি মডেলটোত ডিটাৰমাইন নহয় ফাইনেল ডিমাণ্ডটো। আৰু কিন্তু আমি এটা কথা জনা উচিত যে কোনোবা এটা চেক্টৰ আউটপুটটো বৃদ্ধি কৰিবলৈ হ'লে আমি কি কৰিব লাগিব। প্ৰথম কথা হ'ল সেই চেক্টৰটোত বেছি ইনভেষ্টমেণ্ট কৰিব লাগিব। যদি আমি চেক্টৰটোৰ পৰিমাণ বঢ়াবলৈ যাওঁ বা সেই চেক্টৰটোৰ গ্ৰ'থ আমি গ্ৰ'থটো আমি বৃদ্ধি কৰিবলৈ যাওঁ, চেক্টৰটো আমি যদি এক্সপানশ্যন কৰিবলৈ যাওঁ, আৰু এডিচনেল এক্সপানশ্যনৰ কাৰণে সেই চেক্টৰটোৰ আউটপুটটো বৃদ্ধি কৰিবৰ কাৰণে কি হয়, বৃদ্ধি কৰিবলৈ যাওঁতে আমাৰ এডিচনেল ইনভেষ্টমেণ্ট ডিমাণ্ড লাগে, ডেট মিনছ ইনভেষ্টমেণ্ট বেছিকৈ কৰিবলগীয়া হয়। চ' আজি যদি কোনোবা এটা চেক্টৰত 200 ইউনিট প্ৰডিউচ হৈছে, কাইলৈ যদি চেক্টৰটোত 300 ইউনিট প্ৰডিউচ কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি তাত কি কৰিব লাগিব, আমি ইনভেষ্টমেণ্ট কৰিব লাগিব। আমি ইনভেষ্টমেণ্ট কৰিলেহে, বেছিকৈ ইনভেষ্টমেণ্ট কৰিলেহে সেই চেক্টৰটোৰ আউটপুটটো বাঢ়িব। চ' চেক্টৰেল আউটপুটটোৱে এডিচনেল ডিমাণ্ড সি ৰিকুৱাৰমেণ্ট থাকে তাৰ। চ' চেক্টৰটোত যদি আমি বেছি প্ৰডাকশ্যন কৰিবলৈ বিচাৰোঁ, আউটপুটটো আজি সেই চেক্টৰটোৱে যদি 200 ইউনিট প্ৰডিউচ কৰি আছে, কাইলৈ যদি 300 ইউনিট প্ৰডিউচ কৰিবলগীয়া হয়, চেক্টৰটোৰ আউটপুটটো যদি বৃদ্ধি কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি কি কৰিব লাগিব, সেই চেক্টৰটোত আমি এডিচনেল ইনভেষ্টমেণ্ট ডিমাণ্ড কৰিব লাগিব। চ' ডেট মিনছ আউটপুটটোৱে বিচাৰে যে ইনভেষ্টমেণ্ট বেছি হ'ব লাগিব। চ' আউটপুট বেছি হ'বলৈ হ'লে তাৰমানে ইনভেষ্টমেণ্ট বেছিকৈ কৰিব লাগিব, ইনভেষ্টমেণ্ট ডিমাণ্ডটো বেছি হ'ব লাগিব। চ' এই ইনভেষ্টমেণ্ট ডিমাণ্ডটো আমাৰ কি হৈছে, ইয়াত যদিও আমি অট'নমাছ বুলি ধৰিছোঁ, সি আউটছাইড ডিটাৰমাইন হয় বুলি ধৰিছোঁ, কিন্তু মডেলটোৰ পৰাও কিছু ক্ষেত্ৰত বিচাৰে যে মডেলটোৰ চেক্টৰটোৰ যিটো আউটপুট থাকে, আউটপুটটো বেছি হোৱাৰ কাৰণে সি এডিচনেল ডিমাণ্ড ৰিকুৱাৰমেণ্ট দিয়ে। গতিকে আমি যিটো আমাৰ ডাইনামিক ইনপুট আউটপুট এনালাইচিছ, তাত আমি ধৰোঁ যে ইনভেষ্টমেণ্ট ডিমাণ্ডটো সি মডেলটোৰ ভিতৰৰ পৰা সি ডিটাৰমাইন হয়, এডিচনেল আউটপুটটোৱে এডিচনেল ইনভেষ্টমেণ্ট ডিমাণ্ড ৰিকুৱাৰমেণ্ট দিয়ে। চ' আমি তাত কি কৰোঁ যে আমি তাক এণ্ড'জেনিয়াছ ভেৰিয়েবল বুলি আমি গণ্য কৰোঁ, বা তাক আমি ছিগনিফাই কৰোঁ। ডেট মিনছ যে ইনভেষ্টমেণ্ট ডিমাণ্ডটো এটা এণ্ড'জেনিয়াছ ভেৰিয়েবল। আমি ইয়াৰ আগত আমি অকণমান আলোচনা কৰিছিলোঁ যে এণ্ড'জেনিয়াছ ভেৰিয়েবল মানে কি আৰু এক্স'জেনিয়াছ ভেৰিয়েবল মানে কি। এণ্ড'জেনিয়াছ ভেৰিয়েবল হৈছে যে যেতিয়া আমি মডেলটোৰ ভিতৰৰ পৰাই কোনো এটা ভেৰিয়েবলৰ চলিউশ্যন ভেলুটো আমি উলিয়াব পাৰোঁ, তাক কোৱা হয় এণ্ড'জেনিয়াছ ভেৰিয়েবল। আৰু যদি সি বাহিৰৰ পৰা ডিটাৰমাইন হয়, তেতিয়াহ'লে তাক কোৱা হয় এক্স'জেনিয়াছ ভেৰিয়েবল। গতিকে আমি ইয়াৰ আগত যেতিয়া আমি পঢ়িছিলোঁ ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ ক্ষেত্ৰত, আমি ফাইনেল ডিমাণ্ডটো টোটেলি আমি ধৰি লৈছিলোঁ যে সি এক্স'জেনাছ বুলি আমি ধৰি লৈছিলোঁ, সি এণ্ড'জেনাছ বুলি ধৰা নাছিলোঁ। কিন্তু আমি এতিয়া গম পালোঁ যে ইয়াৰ এটা কম্পনেণ্ট যিটো কোৱা হয় ইনভেষ্টমেণ্ট ডিমাণ্ড,
এই ইনভেস্টমেন্ট ডিমান্ড, ইয়াত ইনভেষ্টমেণ্ট বুলি কৈছোঁ কিন্তু আল্টিমেটলি দুইটা একেটাই বুজায়, ইনভেষ্টমেণ্ট ডিমাণ্ড মানে এডিচনেল আউটপুটটোৱে সেই চেক্টৰটোৰ আউটপুট বৃদ্ধি হৈ যাবৰ কাৰণে কি কৰিব, সি এডিচনেল ডিমাণ্ড সি ৰিকুৱাৰমেণ্ট কৰিব। চ' আমি গম পাইছোঁ এতিয়া এইটো কথা বুজি পাইছোঁ যে আউটপুটটোৱে তাৰমানে কিছু ক্ষেত্ৰত এই ইনভেষ্টমেণ্টটো ডিমাণ্ড ইনভেষ্টমেণ্ট ডিমাণ্ডৰ ওপৰত নিৰ্ভৰ কৰে। আউটপুটটো চেক্টৰটোৰ আউটপুট কিমান বাঢ়িব মানে কিমান চেঞ্জ হ'ব আউটপুটটো, আজি মই অলৰেডি কৈছিলোঁ যে 200 ইউনিট আজি প্ৰডিউচ হৈ আছে চেক্টৰটোৱে প্ৰডিউচ কৰি আছে কিন্তু যদি চেক্টৰটোৰ আউটপুটটো বৃদ্ধি কৰিবলগীয়া হয়, ইফ ইউ ৱান টু ইনক্ৰিজ দ্য চেক্টৰেল আউটপুট উই হেভ টু গ' ফৰ এডিচনেল ইনভেষ্টমেণ্ট ডিমাণ্ড। চ' এডিচনেল ইনভেষ্টমেণ্ট কৰিলেহে ডেট মিনছ চেক্টৰেল আউটপুটটো বৃদ্ধি হ'ব। আৰু সেইকাৰণে যদিও ষ্টেটিক ইনপুট এনালাইচিছত ফাইনেল ডিমাণ্ডো টোটেলি এক্সজনিয়াছ বুলি ধৰিছিলে, কিন্তু ডাইনামিক ইনপুট আউটপুট এনালাইচিছৰ ক্ষেত্ৰত ইনভেষ্টমেণ্ট ডিমাণ্ডটো কি ধৰা হয়, এণ্ড'জেনিয়াছ ভেৰিয়েবল বুলি ধৰা হয়। চ' ডাইনামিক ইনপুট আউটপুট এনালাইচিছৰ ক্ষেত্ৰত আমি ইনভেষ্টমেণ্ট ডিমাণ্ডটোক আমি এণ্ড'জেনিয়াছ বুলি ধৰোঁ আৰু মডেলটোৰ ভিতৰতে ডিটাৰমাইন হয় বুলি ধৰোঁ, সেইকাৰণে তাক ডাইনামিক ইনপুট আউটপুট এনালাইচিছ বুলি কোৱা হয়। গতিকে আমি এতিয়া চাম যে ডাইনামিক ইনপুট আউটপুট এনালাইচিছটো কেনেধৰণে গঠিত হয়। ইয়াত এতিয়া চাওক, আমি আগৰ ভিডিঅ'টোত আমি যেতিয়া ষ্টেটিক ইনপুট আউটপুট এনালাইচিছ আলোচনা কৰিছিলোঁ তেতিয়া আমাৰ এইডোখৰলৈকে একেই আছিলে, এই পাৰ্টটো একেই আছিলে মডেলটোৰ, যে এইটোৱে দেখাইছে ইনপুট কোফিচিয়েণ্টবোৰ দেখাইছে যে এটা চেক্টৰ আউটপুট সেই চেক্টৰটো ইনপুট হিচাপে কিমান ব্যৱহাৰ হৈছে, গতিকে এইবোৰ ইনপুট কোফিচিয়েণ্ট বুলি আমি ক'ব পাৰোঁ, বা এটা চেক্টৰ আউটপুট এটা চেক্টৰ ইনপুট হিচাপে কিমান ব্যৱহাৰ হৈছে। ডেট মিনছ এক্স ওৱান চেক্টৰৰ পৰা টোটেল আউটপুট হয়, তাৰ এটা অংশ এক্স ওৱান চেক্টৰৰ পৰা এক্স ওৱান চেক্টৰলৈকে ইনপুট হিচাপে গৈছে, আকৌ এক্স ওৱান চেক্টৰৰ পৰা এক্স টু চেক্টৰলৈ আউটপুট ইনপুট হিচাপে গৈছে, এক্স ওৱান চেক্টৰৰ পৰা এন চেক্টৰলৈ তেনেকৈ এন চেক্টৰলৈকে গৈছে। এই পাৰ্টটো একেই আছে ষ্টেটিক ইনপুট এনালাইচিছৰ সৈতে। এইফালে ফাইনেল ডিমাণ্ড পাৰ্টটো একেই আছে, ফাইনেল ডিমাণ্ডটো প্লাছ ফাইভ এফ ওৱান দেখাইছোঁ, কিন্তু ইয়াত এটা বস্তু নতুনকৈ আহিছে, মই কাৰ্চিনিয়াৰ দেখুৱাই দিছোঁ ৰেড কাৰ্চৰে, যে সেইটো হৈছে ইনভেষ্টমেণ্ট ডিমাণ্ড। ডেট মিনছ কি, যে সেই চেক্টৰ আউটপুটটো আমাৰ এটা অংশ তাৰমানে ইনভেষ্টমেণ্ট ফিউচাৰ আউটপুটটো বৃদ্ধি কৰিবৰ কাৰণে কি কৰিবলগীয়া হয়, তাক ইনভেষ্টমেণ্ট কৰিবলগীয়া হয়। গতিকে এক্স ওৱান চেক্টৰ আউটপুট ইনপুট হিচাপে ব্যৱহাৰ নহৈ পেলাই তাক ইনভেষ্টমেণ্ট হিচাপে ব্যৱহাৰ হৈছে, আৰু তেনেকৈ আকৌ এক্স ওৱান চেক্টৰৰ আউটপুট কি হৈছে, তাত এটা অংশ ইনভেষ্টমেণ্ট হৈছে, এক্স টু চেক্টৰত ইনভেষ্টমেণ্ট হিচাপে ব্যৱহাৰ হৈছে, সি ফিউচাৰ আউটপুট বৃদ্ধি কৰাত সহায় কৰিব। আমি জানো যে ইনভেষ্টমেণ্টে কি কৰে, সি এটা কেপিটেল ফৰ্মেশ্যনৰ হিচাপে কাম কৰে, সি ফিউচাৰ আউটপুট বৃদ্ধিক সহায় কৰে। গতিকে এই এটা চেক্টৰ আউটপুট অকল নিজা চেক্টৰত ইনপুট বা অন্যান্য চেক্টৰবোৰত ইনপুট হিচাপে ব্যৱহাৰ নহয়, সি ইনভেষ্টমেণ্ট ডিমাণ্ড হিচাপেও ব্যৱহাৰ হয়। আৰু প্ৰথমতে দেখুৱাইছে ক'ৰ পৰা কৈছে, ক'লৈ গৈছে, গতিকে এক্স ওৱান চেক্টৰৰ পৰা আহিছে, এক্স ওৱান চেক্টৰত ইনভেষ্টমেণ্ট ডিমাণ্ড হিচাপে গৈছে, এক্স ওৱান চেক্টৰৰ পৰা আহিছে, এক্স টু চেক্টৰত ইনভেষ্টমেণ্ট ডিমাণ্ড হিচাপে গৈছে, যাতে চেক্টৰবোৰৰ আউটপুটটো বৃদ্ধি হয়। গতিকে চেক্টৰবোৰৰ আউটপুট বৃদ্ধি হ'বৰ কাৰণে বা চেক্টৰবোৰৰ আউটপুটবোৰে এডিচনেল ডিমাণ্ড ৰিকুৱাৰমেণ্ট দিছে, আৰু এডিচনেল ডিমাণ্ড হ'লেহে সেই চেক্টৰটোৰ আউটপুটটো বৃদ্ধি হ'ব, কাৰণ আউটপুটটো বৃদ্ধি হোৱাটো প্ৰত্যেকটো চেক্টৰৰে লক্ষ্য। আজি যদি 200 ইউনিট প্ৰডিউচ কৰি আছে, কাইলৈ 300 ইউনিট, 400 ইউনিট, আৰু সেই ইউনিটবোৰ প্ৰডাকশ্যনবোৰ বৃদ্ধি কৰিবলৈ হ'লে এডিচনেল তাত ইনভেষ্টমেণ্ট কৰিব লাগিব, আৰু ইনভেষ্টমেণ্ট কৰিবলৈ হ'লে বিভিন্ন চেক্টৰৰ পৰাই সেই ইনভেষ্টমেণ্টবোৰ আচলতে আহে। গতিকে আমি ইয়াত নতুনকৈ এটা ভেৰিয়েবল পালোঁ, সেইটো হৈছে আই ওৱান ওৱান, আই ওৱান টু, এনেকৈ প্ৰত্যেক এন চেক্টৰলৈকে গৈছে। গতিকে এন চেক্টৰ যিহেতু এইটো মডেল, চ' এন চেক্টৰ মডেলটোত আমাক কি দেখুৱাইছে, প্ৰথমতে এইবোৰ আউটপুট ইনপুট হিচাপে কেনেকৈ ব্যৱহাৰ হৈছে, চেক্টৰেল ইনপুটবোৰ দেখুৱাইছে আউটপুট ইনপুটবোৰ হিচাপে, আৰু নেক্সট পাৰ্টটোৱে আমাক দেখুৱাইছে যে ইনভেষ্টমেণ্ট হিচাপে কেনেকৈ ইউজ হৈছে। গতিকে ইয়াত দুটা পাৰ্টত ব্যৱহাৰ হৈছে, এটা চেক্টৰ আউটপুট, এটা হৈছে আউটপুট ইনপুট হিচাপে ব্যৱহাৰ হৈছে, আৰু এটা অংশ ইনভেষ্টমেণ্ট ডিমাণ্ড হিচাপে তাক ৰিকুৱাৰমেণ্ট কৰা হৈছে বা ইনভেষ্টমেণ্ট হিচাপে তাক ব্যৱহাৰ কৰা হৈছে। গতিকে ই এন চেক্টৰ মডেল তেনেকৈ এন চেক্টৰলৈকে গৈছে, এন চেক্টৰৰ পৰা চেক্টৰ ওৱানলৈ গৈছে, এন চেক্টৰৰ পৰা চেক্টৰ টুলৈ গৈছে, সেইধৰণে দেখুওৱা হৈছে। এতিয়া নেক্সট কথাটো আহিলে যে এই ইনভেষ্টমেণ্ট ডিমাণ্ডটো মেইনলি কাৰ লগত জড়িত হৈ আছে, ই জড়িত হৈ আছে চেঞ্জ ইন আউটপুট। আগতে আমাৰ ইনপুট কোফিচিয়েণ্টবোৰ চেক্টৰেল আউটপুটবোৰৰ লগত জড়িত হৈ আছিলে, চেক্টৰেল আউটপুট এক্স ওৱানৰ আউটপুট, এক্স টুৰ আউটপুট, সেই আউটপুটৰ লগত জড়িত হৈ আছিলে। কিন্তু এই ইনভেষ্টমেণ্ট আই তাৰমানে মেইন ভেৰিয়েবলটো হৈছে আই ভেৰিয়েবলটো। চ' আই ভেৰিয়েবলটো আমি যদি চাওঁ, আই ভেৰিয়েবলটো মেইনলি কাৰ লগত জড়িত হৈ আছে, সি জড়িত হৈ আছে যে ডেল্টা এক্সৰ লগত। ডেল্টা এক্সটোৱে ডেল্টাটো আমি জানো যে ডেল্টাটোৱে কি বুজায়, পৰিৱৰ্তন বুজায়, চেঞ্জ বুজায়। চ' সেই চেক্টৰটোৰ
কিমান ইনক্রিজ হব আউটপুট বা কি পরিবর্তন হয়েছে আউটপুটটোত সেইটোর লগত জড়িত হয়ে আছে। গতিকে আমি ইনভেস্টমেন্ট ডিমান্ডটুক আমি কার লগত লিঙ্ক করে চাব লাগবে, সেই সেক্টরটোর আউটপুটর চেঞ্জর লগত জড়িত হয়ে আছে। দ্যাট মিন্স আমি যদি ভাবো যে ডেল্টা এক্স তো যদি আমি ইনক্রিজ ইন আউটপুট বলে ধরো, সেই সেক্টর আউটপুটটো কিমান বৃদ্ধি হয়েছে এই ইমানখিনি ইনভেস্ট করার কারণে, সো আমি যদি সেই ধরনের চাও তেতিয়াহলে ইমানখিনি ইনভেস্ট আউটপুট বাড়িছে কার কারণে, ইমানখিনি এডিশনেল ইনভেস্টমেন্টের কারণে। গতিকে আমি ইয়াত দেখালো যে ডেল্টা এক্সে কি বুঝাইছে, যে ডেল্টা এক্সে বুঝাইছে যে সেই সেক্টরটোর আউটপুট ইনক্রিজ করবর কারণে ইমানখিনি এডিশনেল আউটপুটর কারণে ইমানখিনি এডিশনেল ইনভেস্টমেন্ট লাগে আমাক, আর সেইটুক আমাক আই আই জিয়ে রিপ্রেজেন্ট করছো, ইমানখিনি আউটপুটর কারণে ইমানখিনি আমার এডিশনেল ইনভেস্টমেন্ট লাগে। সো এটা ইউনিট প্রডিউস করবর কারণে কিমান আমাক এডিশনেল ইনভেস্টমেন্ট লাগিব সেটো আমি আই আই জে ডিভাইডেড বাই ডেল্টা এক্সে রিপ্রেজেন্ট করব পারো। আর আমি এটা ইউনিটটুক আমি ইয়াত ব্রেকেটে এটা বস্তু রিপ্রেজেন্ট করছো, এটা বি আই জে রিপ্রেজেন্ট করছো। দ্যাট মিন্স বি আই জে ইজ ইকুয়াল টু আই আই জে ডিভাইডেড বাই ডেল্টা এক্স। আর বি আই জে টু কি হয় যে সেটুক আমাক তাক একটা নাম দিছো, সেটার নামটো হচ্ছে আমার ক্যাপিটাল কোফিসিয়েন্ট। আমি জানো যে ইনভেস্টমেন্টটো সদায় আমার ক্যাপিটাল ফর্মেশনত সহায় করে, ক্যাপিটাল ফর্মেশন করার মেইন বস্তুটো ফ্যাক্টরটো হচ্ছে আমার ইনভেস্টমেন্ট। ক্যাপিটাল ফর্মেশন হবল আমার ইনভেস্টমেন্ট হব লাগবে। সো বি আই জেটে বুঝাইছে যে ক্যাপিটাল কোফিসিয়েন্ট, যেটে ইন্ডিকেট করেছে যে অ্যামাউন্ট অফ আউটপুট অফ সেক্টর আই নিডেড ফর ইনভেস্টমেন্ট ইন দ্য সেক্টর জে, আই সেক্টরত কিমান আউটপুট জে জে সেক্টরত ইনভেস্টমেন্ট হিসাবে লাগিব ফর ইনভেস্টমেন্টের কারণে, আউটপুটের কারণে নহয় এটা ইনভেস্টমেন্টের কারণে। আকো মই রিপিট কৈছো যে ইন্ডিকেটিং অ্যামাউন্ট অফ আউটপুট অফ সেক্টর আই, সেক্টর আই আউটপুট কিমান লাগিব নিডেড ফর ইনভেস্টমেন্ট ইন সেক্টর জে, জে সেক্টরত কিমান লাগিব আউটপুট আই সেক্টরের আউটপুট ইনভেস্টমেন্টের কারণে, আর যাতে সেই সেক্টরটোর পার ইউনিট আউটপুট কিমান বৃদ্ধি করবর কারণে, এটা ইউনিট বৃদ্ধি করবর কারণে। দ্যাট মিন্স ইমানখিনি ইনভেস্টমেন্ট আমার, ইমানখিনি আউটপুট ইনক্রিজ করবর কারণে আমার ইমানখিনি ইনভেস্টমেন্ট করবলগীয়া হয়, ইনভেস্টমেন্ট ইমান সি রিকুয়ারমেন্ট দিয়ে। সো এটা ইউনিট আউটপুট ইনক্রিজ করবর কারণে আমাক কিমান দিব সেটো আমাক নাম দিছো বি আই জে, আমি ওয়ানটো কাটিয়ে দিছো বুঝিবর কারণে, মই ওয়ানটো লিখিছো। সো বি আই জেটোয়ে রিপ্রেজেন্ট করে যে এটা ইউনিট আউটপুট ইনক্রিজ করবর কারণে সেই সেক্টরটোত কিমান এডিশনেল ইনভেস্টমেন্ট ডিমান্ড লাগিব, আর তাক যদি আমি আই আই জে এর কারণে সলভ করো, ইয়ার লগত একটা ওয়ান আছে, সো এটু ইফালে আহিলে তেতিয়াহলে আই আই জে বি আই জে ইনটু ডেল্টা এক্স হব, এটু ইফালে ডিভাইড হয়ে আছে ওয়ানে, ইফালে আহিলে সি মাল্টিপ্লাই হয়ে যাব। সো বি আই জে ইনটু ডেল্টা এক্স এই ধরনের আমি রিপ্রেজেন্ট করব পারো। সো বি আই জেটো আমি বুঝিবলে টান হব লাগে যে সেটো ক্যাপিটাল কোফিসিয়েন্ট বুঝাইছে, ইমানখিনি ইনভেস্টমেন্ট করব কারণে, ইমানখিনি আউটপুট বৃদ্ধি করব কারণে ইমানখিনি ইনভেস্টমেন্ট ডিমান্ড করবলগীয়া হয়েছে। সো এটা ইমানখিনি আউটপুটর কারণে ইমানখিনি, সো এটার কারণে কি উলিয়াবলে হলে আমি ডেফিনেটলি আমি তেনেকে ডিভাইড করে দেখাব লাগিব। সো তাত আমি আই আই জে কারণে আমি আমি সলভ করবলে গেলে বি আই জে ইনটু ডেল্টা এক্স হব আমি এই পার্টটো পাম। আর দ্যাট মিন্স আমি এই আই আই যেখিনি আমার ভ্যালু আছিলে আই আই ওয়ান ওয়ান আই ওয়ান টু আমি সেইখিনি রিপ্লেস করিম কারণে এইখানে বি আই জে আর ডেল্টা এক্স ইনটু ডেল্টা এক্স আমি এই ভ্যালুটোরে আমি পিছত আমি এইখিনি আমি রিপ্লেস আমি রিপ্লেস করিম। নেক্সট আমি চাও, সো আমি ইয়াত কি করছো, আমি সেইটো ধরনের আমি আমি তাক রিপ্লেস করছো, আমি এইটুক ইনপুট কোফিসিয়েন্ট ম্যাট্রিক্সে রিপ্রেজেন্ট আমি ইয়াক রিপ্লেস করছো। আমি আগতে দেখাইছিলো আমি এক্স আই জে বুক আমি এ আই জে ইনটু এক্স জে এই ধরনের আমি দেখাব পারো, তারমানে এ ওয়ান ওয়ান ইনটু এক্স ওয়ান, এ ওয়ান টু ইনটু এক্স টু। সো এইখিনি কোৱা হয় ইনপুট কোফিসিয়েন্ট ম্যাট্রিক্স, এইখিনি আছে ক্যাপিটাল কোফিসিয়েন্ট ম্যাট্রিক্স। আমি অলরেডি দেখালো যে আই আই ঠাইত আমি লিখিছো, আই আই জে ঠাইত আমি লিখিছো বি ওয়ান ওয়ান ইনটু ডেল্টা এক্স ওয়ান, বি ওয়ান টু ইনটু ডেল্টা এক্স টু, বি ওয়ান এন ইনটু ডেল্টা এক্স এন। ডেল্টা এক্স ওয়ানে বুঝাইছে সেই সেক্টরটোর এডিশনেল আউটপুট ইনক্রিজ বা চেঞ্জ ইন আউটপুট ইন ডেট পার্টিকুলার সেক্টর, আর এখানে আকো ফাইনাল ডিমান্ডের বাকিকিটা কম্পোনেন্ট তেনেকে ধরনের আহিছে। সো আগতে আমি যেটো স্ট্যাটিক ইনপুট অ্যানালাইসিস পাইছিলো তাত মাত্র এই পার্টটো আছিলে আর ফাইনাল ডিমান্ডটো আছিলে, ইয়াত নতুনকে আমার ক্যাপিটাল কোফিসিয়েন্ট ম্যাট্রিক্সটো আহি গেল। অ্যাকচুয়ালি আমি ইয়াক যদি আমি কও ক্যাপিটাল কোফিসিয়েন্ট ম্যাট্রিক্স বলে আমি কব পড়ো। এতিয়া আমি কি হলো যে এই টোটাল আউটপুটটুক আমি এইটুক আমি এই ধরনের পালো এক্স ইজুকাল টু, এইটো নাম দিব পারো আমি এইটো এক্স বলে আমি কব পারো, এইটো এক্স ম্যাট্রিক্স, এইটো আমার এ ম্যাট্রিক্স,
এইটো আকৌ এক্স মেট্ৰিক্স আহিলে প্লাস এইটো এইটো মেট্ৰিক্স আছে আমাৰ ক্যাপিটেল কোফিসিয়েন্ট মেট্ৰিক্স এইটো ইনপুট কোফিসিয়েন্ট মেট্ৰিক্স আছিলে তাৰ লগত আমাৰ আকৌ ডেল্টা এক্স টু মাল্টিপ্লাই হৈ আছে সো মাল্টিপ্লাইড বাই ডেল্টা এক্স সেক্টৰেল আউটপুটৰ যেটো ইনক্রিজ বা সেক্টরাল আউটপুট চেঞ্জৰ যেটো মেট্ৰিক্স ডেল্টা এক্স প্লাস তাৰ লগত আহিলে ফাইনাল ডিমান্ডৰ যেটো আমাৰ ভেক্টৰ আমাৰ ভেক্টৰ যেটো আমাৰ মেট্ৰিক্স আহিলে সো আমি আলটিমেটলি আমি এনেকৈ লিখিব পাৰোঁ এক্স ইজ ইকুৱেল টু এ এক্স এইটো এ এক্স প্লাস বি ডেল্টা এক্স বি ডেল্টা এক্স প্লাস এফ গতিকে আমি সেইধৰণে আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ নেক্সট কথাটো হ'ল যে যে আমি এটা নতুন আমি এটা ভেৰিয়েবল লিখিছোঁ এইটো হৈছে জি আই জি আইটোক আমি চেক্টৰেল গ্ৰ'থ ইন আউটপুট বুলি কৈছোঁ মানে এটা চেক্টৰৰ আমি কিমান আউটপুটটো গ্ৰ'থ হৈছে তাক আমি ডিফাইন কৰিছোঁ কিহেৰে জি আই যিহেতু আমাৰ ইয়াত এটা ভেৰিয়েবল আছে ডেল্টা এক্স আই আৰু এক্স আই আছে চ' আমি এই ডেল্টা এক্স আই যদি আমি এক্স টোটেল সেই চেক্টৰটো আউটপুটেৰে আমি ডিভাইড কৰোঁ তেতিয়া আমি চেক্টৰেল গ্ৰ'থ গ্ৰ'থ ইন আউটপুটটো পাম মানে মই বুজাই দিছোঁ এই ধৰণে ধৰি লৈছোঁ এটা চেক্টৰৰ আউটপুট আছিলে প্ৰথমতে হাণ্ড্ৰেড তাৰ পৰা হাণ্ড্ৰেডৰ পৰা সি হৈ গ'লগৈ ধৰি লৈছোঁ নেক্সট বছৰ হাণ্ড্ৰেড টু চ' ইয়াত ডেল্টা এক্স কিমান হ'ব ডেল্টা এক্স হ'ব ইয়াত টু ইউনিট চ' ডেল্টা এক্স হ'ব ইয়াত টু আৰু আগতে ইয়াত যিহেতু চেক্টৰটোৰ আউটপুট আছিলে হাণ্ড্ৰেড চ' এক্স হ'ব ইয়াত হাণ্ড্ৰেড চ' আমি চেক্টৰেল গ্ৰ'থটো এনেকৈ উলিয়াব পাৰোঁ যে ডেল্টা এক্স ডিভাইডেড বাই এক্স চ' আগতে ইয়াত হাণ্ড্ৰেড আছিলে কিমান বাঢ়িলে এতিয়া হাণ্ড্ৰেডত ইয়াত টু ইউনিট বাঢ়িলে চ' এইধৰণে আমি চেক্টৰেল গ্ৰ'থ ৰেটটো আমি উলিয়াব পাৰোঁ ধৰি লৈছোঁ চেক্টৰটো গ্ৰ'থ চেক্টৰটো আগতে আউটপুট আছিলে হাণ্ড্ৰেড ইউনিট এতিয়া হাণ্ড্ৰেড টু ইউনিট হ'ল চ' ইয়াত টু ইউনিট এক্সট্ৰা হ'ল গতিকে ডেল্টা এক্স ইয়াত টু হ'ল চ' চেক্টৰটোৰ আউটপুট আগতে আছিলে হাণ্ড্ৰেড চ' টু ডিভাইডেড বাই হাণ্ড্ৰেড হ'ল গতিকে আমি সেইধৰণে চেক্টৰেল গ্ৰ'থ ইন আউটপুটটো আমি যদি এইধৰণে ডিফাইন কৰোঁ যিটোক আমাৰ নাম দিছোঁ আমি জি আই জি আইটো জাষ্ট এটা নাম দিছোঁ মই অন্য একো ভাবিব নালাগে জি আইটো এটা নাম চ' জি আই ইজুকেলটো আমাৰ কি হ'ব জি আই ইজুকেলটো ডেল্টা এক্স আই ডিভাইডেড বাই এক্স আই চ' ইয়াত ডেল্টা এক্স আই আইটো ইয়াত মাত্ৰ এটা চেক্টৰৰ নামৰ কাৰণে ব্যৱহাৰ কৰিছে গতিকে আমি আকৌ ধৰণে আমি ক'ব পাৰোঁ যে ডেল্টা এক্স ডিভাইডেড বাই এক্স চ' এইধৰণে আমি ইয়াত ইয়াত নাম দিছোঁ ডেল্টা এক্স আই ডিভাইডেড বাই এক্স আই আৰু আমি যদি ডেল্টা এক্স আইৰ কাৰণে ইয়াক ছল্ভ কৰোঁ তেতিয়াহ'লে ইয়াত আমি কি হ'ব জি আই ইনটু এক্স আই আৰু মেট্ৰিক্স ফৰ্মক যদি আমি ইয়াক লিখোঁ মেট্ৰিক্স ফৰ্মত লিখিলে আমি এনেকুৱা হ'ব যে ডেল্টা এক্স ইজ ইকুৱেল টু জি এক্স নেক্সট কথাটো হ'ল কি চেক্টৰেল যিটো আমাৰ গ্ৰ'থ চেক্টৰেল গ্ৰ'থ যিটো আমাৰ মেট্ৰিক্স যিটোক আমাৰ নাম দিছোঁ আমি জি জি মেট্ৰিক্স চেক্টৰেল গ্ৰ'থ মেট্ৰিক্স সেইটো এটা ডায়েগনেল মেট্ৰিক্স ডায়েগনেল মেট্ৰিক্সত কি হয় যে প্ৰিন্সিপাল যিবোৰ কম্পনেণ্ট থাকে প্ৰিন্সিপাল কম্পনেণ্টকেইটা নন জিৰ' হয় এনি ভেলু ল'ব পাৰে বাকী যিবোৰ অফ ডায়েগনেল যিবোৰ এলিমেণ্টছ ইয়াৰ বাদ দি বাকীকেইটা যিবোৰ এলিমেণ্টছ চব জিৰ' হয় চ' চেক্টৰেল গ্ৰ'থ যিটো আমাৰ মেট্ৰিক্স আমি সদায় আমি এনেকুৱা এটা মেট্ৰিক্স পাওঁ যিটোক ডায়েগনেল মেট্ৰিক্স বুলি কোৱা হয় আৰু আমি এটা সদায় ডায়েগনেল মেট্ৰিক্স পাওঁ জি মেট্ৰিক্সটো গতিকে আমি কি কৰিলোঁ আমি আগতে আমাৰ যিটো মডেল আছিলে এনেকুৱা আছিলে এক্স ইজ ইকুৱেল টু এক্স ইজ ইকুৱেল টু এ এক্স প্লাছ বি ইনটু ডেল্টা এক্স প্লাছ এফ আমি এতিয়া গম পালোঁ যে ডেল্টা এক্স মানে জি এক্স অলৰেডি আমি উলিয়াই থৈছোঁ চ' আমি কি লিখিছোঁ এক্স ইজ ইকুৱেল টু এ এক্স প্লাছ বি জি এক্স লিখিব পৰা হ'লোঁ যিহেতু আমি আমি জাষ্ট ইয়াক ছাবষ্টিটিউট কৰিছোঁ ডেল্টা এক্সৰ ঠাইত আমি কি লিখিছোঁ জি এক্স লিখিছোঁ চ' ইয়াৰ আহিলে বি জি এক্স প্লাছ এফ চ' আমি এনেকুৱা ধৰণৰ এটা মডেল পাম আমি তাৰপিছত আমি ইয়াক যিটো আমি যদি এই ভেলুকেইটা আমি এ এক্স আৰু বি জি এক্সটো যদি আমি এইফালে লৈ আহোঁ এক্স মাইনাছ এ এক্স মাইনাছ বি জি এক্স হ'ব ইজ ইকুৱেল টু এফ আৰু আমি যদি ইয়াত এক্সটো কমন লওঁ তেতিয়াহ'লে এইটো ওৱান মেট্ৰিক্স হয় ওৱান মেট্ৰিক্সটো আমি কি লিখোঁ আইডেণ্টি মেট্ৰিক্স লিখোঁ সদায় গতিকে আইডেণ্টি মেট্ৰিক্স মাইনাছ ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্স মাইনাছ বি ইনটু জি মেট্ৰিক্স বি হৈছে আমাৰ আমি কি মেট্ৰিক্স পাইছিলোঁ বিটো আমাৰ কি মেট্ৰিক্স আছিলে আমাৰ এইটো কেপিটেল কোফিচিয়েণ্ট মেট্ৰিক্স আছিলে আৰু জিটো হৈছে আমাৰ যিটো আমাৰ চেক্টৰেল গ্ৰ'থ ইন আউটপুট মেট্ৰিক্স চ' ইজ ইকুৱেল টু এফ পালোঁ
আর তেনেকে ধরনের আমি যদি এক্স এর কারণে সলভ করো তাহলে কি পাম আমি আই মাইনাস এ মাইনাস বিজি এটা ইফালে আহিব ওয়ান ডিভাইডেড বাই আই মাইনাস এ মাইনাস বিজি হয় গতিকে তার ইনভার্স ললে আই মাইনাস এ মাইনাস বিজি ইনভার্স ইন্টু এফ গতিকে এইটাই হচ্ছে আটাই লাস্ট সলিউশন কিহৰ সলিউশন সেইটো হচ্ছে ডাইনামিক ইনপুট আউটপুট এনালাইসিসর এইটাই হচ্ছে লাস্ট সলিউশন গতিকে আমি ডাইনামিক ইনপুট আউটপুট এনালাইসিস তো আমি সলভ করবলে হলে এই ধরনের আমি সলভ করব পারো এনেকুৱা ধরনের চারিটা আমার মেট্রিক্স লাগিব চারিটা মেট্রিক্স যদি দিয়া থাকে এটা হচ্ছে আমার ইনপুট কোফিসিয়েন্ট মেট্রিক্স এটা হচ্ছে আমার ক্যাপিটাল কোফিসিয়েন্ট মেট্রিক্স আর এটু হচ্ছে আমার যেটু আমার সেক্টরাল গ্রোথ ইন আউটপুট মেট্রিক্স এটু মই কৈছিলো ডায়াগনাল মেট্রিক্স হয় ইয়াত ডায়াগনাল এলিমেন্টস কিটা নন জিরো হয় বাকি যিকেইটা যিকেইটা এলিমেন্ট থাকে গোটেইকেইটা জিরো হয় অফ ডায়াগনাল যিকেইটা এইটো ডায়াগনাল লাইন বা আমার প্রিন্সিপাল ডায়াগনাল বুলি কওঁ এইডালৰ এলিমেন্টকেইটা নন জিরো হয় বাকি এলিমেন্টবোৰ সব জিরো হয় আৰু আমাৰ এইটো ফাইনেল ডিমান্ড বাকি ফাইনেল ডিমান্ডটো এই ধৰণে দিয়া থাকে সো এই তিন চাৰিটা যদি আমাৰ মেট্রিক্স দিয়া থাকে ইনপুট কোফিসিয়েন্ট মেট্রিক্স ক্যাপিটাল কোফিসিয়েন্ট মেট্রিক্স আৰু আমাৰ সেক্টৰাল গ্ৰোথ ইন আউটপুট মেট্রিক্স আর ফাইনাল ডিমান্ড এই চারিটা যদি দিয়া থাকে আমি মডেলটোর পৰা সেক্টরটোর আউটপুট উলিয়াব পাৰোঁ এই ধরনের আর ইয়াত যেহেতু আমার এই ক্যাপিটাল কোফিসিয়েন্ট মেট্রিক্সটো আমার মডেলটোর পৰা আমি ডিটারমাইন কৰিছোঁ বা সেই মডেলটোর পৰা ইন্ডিজিনিয়াসলি হি ডিটারমাইন হৈছে সো ইয়াক আমাক কোৱা হয় ডাইনামিক ইনপুট আউটপুট এনালাইসিস বুলি কোৱা হয় আর আমার যেটো স্ট্যাটিক ইনপুট আউটপুট এনালাইসিস আছিলে তাত আমার এইটো নাছিলেই আসলে আমার তাত ইনভেস্টমেন্ট ডিমান্ডটো ধরা হোৱা নাছিলে আর তো ইয়াক অন্তর্ভুক্ত করা হয়েছিল বা তাক আমি আমার মডেলটোর ভিতর সি ধরা নাছিলে সি আউটপুট আউটসাইড ডিটারমাইন হয় বলে ধরেছিল তাক ফাইনাল ডিমান্ডের লগত জাস্ট ধরে লওয়া হয়েছিল কিন্তু আমার যেহেতু আমার ডাইনামিক ইনপুট আউটপুট এনালাইসিস সো তাত আমাক ক্যাপিটাল কোফিসিয়েন্ট মেট্রিক্সটো আমার অন্তর্ভুক্ত করা হয়েছে আর আমি গম পাইছো যে আউটপুট এটা সেক্টর আউটপুট ইনক্রিজ হবলে হলে এডিশনাল ইনভেস্টমেন্ট লাগে আর ইনভেস্টমেন্ট ডিমান্ড করে সো সি মডেলটোর পৰা ভিতর পৰা সি ডিটারমাইন হয় এডিশনাল আউটপুটে এডিশনাল ইনভেস্টমেন্ট বিচাৰে সো হেতু আমি যদি কনসিডার করো তাহলে তাক আমাক ডাইনামিক ইনপুট আউটপুট এনালাইসিস বলে কোৱা হয় গতিকে আমি গম পালো যে স্ট্যাটিক ইনপুট আউটপুট এনালাইসিস কি আর ডাইনামিক ইনপুট আউটপুট এনালাইসিস কি গতিকে এই অঙ্কটো আমি সমাধান কৰিবলে হলে আমাক এই চাৰিটা মেট্রিক্স দিয়া আছে গতিকে প্রথমতে আমি কি কৰিব লাগিব আই মেট্রিক্স থ্রি বাই থ্রি এটা আইডেন্টি মেট্রিক্সর পৰা এই এ মেট্রিক্সটো মাইনাস কৰিব লাগিব আর আমি বি লগত যি মেট্রিক্সটো মাল্টিপ্লাই কৰি থব লাগিব আমি কি কৰিব লাগিব আই পৰা এই মেট্রিক্সটো মাইনাস কৰি থোৱা যিটো মেট্রিক্স আমি রিজাল্ট পাম তাৰপৰা বি জিটো মাইনাস কৰিব লাগিব আর তাক যদি আমি ইনভার্স কৰিম ইনভার্স কৰি পেলাই তাৰ লগত যদি ফাইনাল ডিমান্ডটো মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে আমি সেক্টৰেল আউটপুটবোৰ আমি পাম নেক্সট আমি এটা অতি গুরুত্বপূর্ণ বস্তু আমি এনালাইসিস করিম সেটা কোৱা হয় হকিন সাইমন কন্ডিশন আমি জানা উচিত যে হকিন সাইমন কন্ডিশন কি বস্তু হকিন সাইমন কন্ডিশন হৈছে মাত্র এটা কন্ডিশন মেইনলি দুটা কন্ডিশন সোমাই আছে তাত দুটা কন্ডিশন যেটোৱে আমাক দেখুৱায় যে আমি সেক্টৰ আউটপুটবোৰ যেতিয়া ডিটাৰমাইন কৰোঁ সেইবোৰ যাতে নিগেটিভ নহয় হকিন সাইমন কন্ডিশন হৈছে কি হকিন সাইমন কন্ডিশনে দেখুৱায় যে সেই ইকনমিৰ সেক্টৰবোৰ ভায়েবল হয়নে নহয় যে যিটো ইনপুট আউটপুট এনালাইসিস আমি কৰিম ইনপুট আউটপুট এনালাইসিসবোৰ আমাৰ আচলতে শুদ্ধ হৈছে নাই তাক চোৱাত আমাক সহায় কৰে সেইটো কিহে সহায় কৰে আমাৰ হকিন চাইমন কণ্ডিশ্যন কণ্ডিশ্যন মানে কি যে হকিন চাইমন কণ্ডিশ্যনে আমাক দুটা কণ্ডিশ্যন দেখুৱায় যিটোৰ দ্বাৰা আমাৰ সেক্টৰটোৰ আউটপুটটো নিগেটিভ নোহোৱা হয়নে নহয় আমি চাব পাৰোঁ সেই কণ্ডিশ্যন দুটা আমি যদি ফুলফিল কৰে তেতিয়াহ'লে আমি চাব পাৰিম যে চেক্টৰটোৰ আউটপুট যাতে নিগেটিভ হয় আমি জানো যে কোনোবা এটা চেক্টৰেই হওক বা কোনোবা এটা ইণ্ডাষ্ট্ৰীয়ে হওক আউটপুটটো কাহানিও নিগেটিভ হ'ব নোৱাৰে আমি আউটপুট কোনো প্ৰডিউচ নকৰাকৈ ইণ্ডাষ্ট্ৰীটো থাকিব পাৰে বা সেই চেক্টৰটোত কোনো প্ৰডাকশ্যন নহ'ব পাৰে প্ৰডাকশ্যন নহ'লে জিৰ' হ'ব কিন্তু কোনোবা এটা চেক্টৰটোৱে নিগেটিভ প্ৰডাকশ্যন কৰিছে বুলি আমি ক'ব নোৱাৰোঁ আচলতে নিগেটিভ কাহানিও চেক্টৰটোৰ আউটপুট নিগেটিভ হ'ব নোৱাৰে সো জিৰ' হ'ব পাৰে মনত ৰখা উচিত সদায় সেইটো কথা মনত ৰখা উচিত জিৰ' হ'ব পাৰে কাৰণ নিগেটিভ আউটপুট হ'ব নোৱাৰে কাহানিও গতিকে কোনোবা এটা চেক্টৰ কেতিয়াবা আমি আমাৰ আমি যেতিয়া ইনপুট আউটপুট এনালাইচিছ কৰোঁ যে আমি তেতিয়া কেতিয়াবা এনেকুৱা হয় যে আমাৰ নিগেটিভ আউটপুট ওলাই যায় আমাৰ ধৰক কিবা এষ্টিমেট কৰোঁতে ভুল হ'ল কিবা আমাৰ চেক্টৰ এনালাইচিছত ভুল হ'ল তেতিয়া আমাৰ নিগেটিভ আউটপুট দেখুওৱাৰ চান্স থাকে সো হকিন চাইমন কণ্ডিশ্যনে দেখুৱায় যে চেক্টৰটোৰ আউটপুট যেতিয়া আমি এক্সৰ ভেল্যুকেইটা আমি উলিয়াওঁ এক্স ওৱান চেক্টৰ আউটপুট এক্স টু চেক্টৰ আউটপুট এক্স থ্ৰী চেক্টৰ আউটপুট এনেকৈ যেতিয়া আউটপুটকেইটা উলিয়াওঁ
সি যাতে নিগেটিভ নোলায় আমি সেই কণ্ডি আমাক সেইটো ছেফগার্ড দিয়ে কোনে দিয়ে আমাৰ হকিন চাইমন কণ্ডিশ্যনটোৱে। মেইন কথাটো হ'ল যে ডেভিড হকিন্স হার্বার্ট এ চাইমন এই দুজন ইকনমিক্সৰ বিশেষকৈ মেথমেটিক্স ইকনমিক্সৰ তেওঁলোক ইকনমিষ্ট আছিল একচুৱেলি মেথমেটিক্সৰ লগত জড়িত তেওঁলোক দুজন ব্যক্তি তেওঁলোকে এই কণ্ডিশ্যনটো দেখুৱাইছিলে যিটোৱে আমাক ছেফগার্ড দিয়ে যে নন নিগেটিভ আউটপুট ভেক্টৰ প্ৰডাক্ট বা নন নিগেটিভ আউটপুট যাতে আমি নাপাওঁ সেইটো আমাক ছেফগার্ড দিয়ে। আমি কণ্ডিশ্যন কি আমি চাম, আমি ইয়াত আগত দেখিছিলোঁ যে আমাৰ ষ্টেটিক ইনপুট আউটপুট এনালাইচিছৰ ক্ষেত্ৰত কি হয় যে চলিউশ্যনটো এনেকুৱা আছিলে এক্স ইজ ইকুৱেল টু আই মাইনাছ এ ইনভাৰ্চ ইনটু এফ, আমি সেইধৰণে পাইছিলোঁ। নেক্সট আমি চাম যে কণ্ডিশ্যন দুটা কি, আগতে মই কৈছোঁ যে ছেক্টৰেল আউটপুটটো এনেকৈ উলিয়াওঁ যে আইডেণ্টি মেট্ৰিক্স মাইনাছ ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্স ইন তাক ইনভাৰ্চ কৰিব লাগিব আৰু ফাইনেল ডিমাণ্ডৰ লগত মাল্টিপ্লাই কৰিলে আমাৰ ছেক্টৰেল আউটপুটবোৰ আমি লাভ কৰোঁ। কণ্ডিশ্যন দুটা চিম্পুল হয়। প্ৰথম কথা হ'ল হকিন চাইমন কণ্ডিশ্যনে আমাক নিগেটিভ আউটপুটৰ পৰা আমাক এটা ছেফগাৰ্ড দিয়ে, আমি কাৰণ আমি আউটপুট কাহানিও জিৰ' হ'ব নোৱাৰে, মই অলৰেডি ক'লোঁ। কণ্ডিশ্যন দুটা মাত্ৰ চিম্পুল, এটা হৈছে আমি যেতিয়া মডেলটো চল্ভ কৰিবলৈ যাওঁ তেতিয়া আমি কি কৰিবলগীয়া হয়, ইয়াৰ আগতে আমি চলিউশ্যনটো পালোঁ যে ছেক্টৰেল আউটপুট এক্স ইজ ইকুৱেল টু কি পাইছিলোঁ আমি এক্স ইজ ইকুৱেল টু আই মাইনাছ আমি তাৰমানে আই মাইনাছ এ মেট্ৰিক্সটোক আমি কি কৰিব লাগিব ইনভাৰ্চ কৰিব লাগিব তাৰ লগত আমি ফাইনেল ডিমাণ্ডটো মাল্টিপ্লাই কৰিব লাগিব। গতিকে আমি এইটোক ইনভাৰ্চ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, সদায় আই মাইনাছ এ ডিটাৰমিনেণ্ট উলিয়াব লাগিব, এই মেট্ৰিক্সটোৰ পৰা যিটো ডিটাৰমিনেণ্ট হয় সেই ডিটাৰমিনেণ্টটো আমি উলিয়াবলগীয়া হয়। প্ৰথম কণ্ডিশ্যনটো হৈছে আই মাইনাছ এ যিটো ডিটাৰমিনেণ্ট পাওঁ ডিটাৰমিনেণ্টৰ ভেলুটো সদায় গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব, মিনছ সি পজিটিভ হ'ব লাগিব, তেতিয়া আমি ছেক্টৰেল আউটপুটবোৰ কাহানিও নিগেটিভ নাপাওঁ। প্ৰথম কথা আমি আমি আগত পাইছিলোঁ যে ই কাহানিও জিৰ' হ'ব নালাগে, জিৰ' হ'লেতো কোনো ভেলুৱেই নাপাওঁ, কিন্তু ছেক্টৰটো ভায়েবল হ'বলৈ হ'লে এটা পজিটিভ আউটপুট পাবলৈ হ'লে আই মাইনাছ এ ডিটাৰমিনেণ্টটো সদায় গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব, ডেট মিনছ জিৰ'তকৈ সি বেছি হ'ব লাগিব, চ' ইট ইজ ইট মাষ্ট বি হায়াৰ দেন জিৰ', গ্ৰেটাৰ দেন জিৰ' বুলি ক'ব পাৰোঁ। নেক্সট কথাটো হ'ল যে ইয়াৰ যিটো অল প্ৰিন্সিপাল ডায়েগনেল এলিমেণ্টছ অফ আই মাইনাছ এ মাষ্ট বি পজিটিভ, যিটো আমাৰ আই মাইনাছ এ আইডেণ্টি মেট্ৰিক্সৰ পৰা আমি ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্সটো যেতিয়া আমি মাইনাছ কৰোঁ, মাইনাছ কৰাৰ পিছত যিকেইটা আমি ভেলু পাওঁ সেই যিটো আমাৰ মেট্ৰিক্স পাওঁ মেইনলি সেই মেট্ৰিক্সটোৰ প্ৰিন্সিপাল ডায়েগনেল এলিমেণ্টছবোৰ আমাৰ কি হ'ব লাগিব, আমাৰ পজিটিভ হ'ব লাগিব, কাৰণ পজিটিভ নহ'লে কি হ'ব আমি নিগেটিভ আউটপুট ছেক্টৰটোৰ আউটপুট আমি ডিটাৰমাইন কৰিব পাৰিম বা আমাৰ ছেক্টৰেল আউটপুটটো আমাৰ কি ওলাব নিগেটিভ ওলাব। গতিকে আকৌ আমি কৈছোঁ যে আই মাইনাছ এ প্ৰথমতে আমি আমাৰ আইডেণ্টি মেট্ৰিক্স যিটো থাকিব ওৱান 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 এনেকৈ বাকীকেইটা জিৰ' আহিব, চ' আমাৰ যিটো আমাৰ আইডেণ্টি মেট্ৰিক্স এইটো এনেকুৱা আহিব যি এটা ছেক্টৰ আছে ধৰি লৈছোঁ তিনিটা ছেক্টৰ আছে, তাৰপৰা আমাৰ ইনপুট কোফিচিয়েণ্ট মেট্ৰিক্সটো মাইনাছ কৰিবলগীয়া হয়, চ' মাইনাছ কৰাৰ পিছত যিটো আমাৰ মেট্ৰিক্স ওলাব আই মাইনাছ এ মেট্ৰিক্স ওলাব সেই আই মাইনাছ এ মেট্ৰিক্সটোৰ প্ৰিন্সিপাল ডায়েগনেল এলিমেণ্টছ মিনছ আমাৰ যিটো ধৰক আমি ডায়েগনেল যিটো আমাৰ লিডিং ডায়েগনেল বা প্ৰিন্সিপাল ডায়েগনেল যিকেইটা এলিমেণ্টছ থাকে বা ডায়েগনেল এলিমেণ্টছ থাকে বাকী সেই এলিমেণ্টছকেইটাৰ কি হ'ব লাগিব ভেলুকেইটা কি হ'ব লাগিব পজিটিভ হ'ব লাগিব, ডেট মিনছ আমাৰ গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব, জিৰ' হ'লেও নহ'ব আমাৰ মেইনলি পজিটিভ হ'ব লাগিব, পজিটিভ হ'লেহে আমাৰ ভেলুটো কি ওলাব ছেক্টৰেল আউটপুটৰ ভেলুটো আমাৰ পজিটিভ পাম। গতিকে এটাই কণ্ডিশ্যন পজিটিভ হ'ব লাগিব, জিৰ'টো কেতিয়াবা পজিটিভো ধৰে কেতিয়াবা নিগেটিভতো ধৰে গ' চ' আমাৰ কণ্ডিশ্যনটো এনেকুৱা হয় যে ইট শ্বুড বি গ্ৰেটাৰ দেন জিৰ', চ' গ্ৰেটাৰ দেন জিৰ' হ'লেহে আমি আচলতে কি পাম আমি তাৰ আমি ছেক্টৰটোৰ আউটপুটটো আমি পজিটিভ পাম। আমি দেখুৱাই দিছোঁ, চ' ধৰি লৈছোঁ এটা আমাৰ প্ৰশ্ন, চ' এটা প্ৰশ্ন আগতে আমি ছল্ভ কৰিছিলোঁ আচলতে, চ' এই মেট্ৰিক্সটো এনেকৈ দিয়া আছে আৰু ফাইনেল ডিমাণ্ডটো এইধৰণে দিয়া আছে, চ' ফাইনেল ডিমাণ্ডটো দিয়াৰ পিছত আমি চলিউশ্যনটো এনেকৈ উলিয়াওঁ এক্স ইজ ইকুৱেল টু আই মাইনাছ এ ইনভাৰ্চ ইনটু এফ,
सो एडजॉइंट आई माइनास ए उलियाबलगिया हय ताक आमी डिटरमिनेंट रे डिवाइड करबलगिया हय ताक आमी आई माइनास ए टुक इनवर्स करबल होले ए ढरे आमी इनवर्स करू तालो फाइनल मान तो मल्टीप्लाई करबलगिया हय सो एखिनि करबले जाउते आमी इटा हॉकिंस हाइमन कंडीशन तो जदि आमी साउ तेले कंडीशन दुटाय कइसे एटा होइसे आई माइनास ए शुड बी ग्रेटर देन 0 यार प्रथम तो इतने कैसे और ऑल प्रिंसिपल डायगोनल एलिमेंट्स ऑफ आई माइनस ए मस्ट बी पॉजिटिव सो आम चाह लगे सो इतनी प्रथम आई माइनस ए करो ये आमार आइडेंटिटी मेट्रिक्स ये इनपुट कोफिशिएंट मेट्रिक्स सो इनपुट कोफिशिएंट मेट्रिक्स और तार पास आई माइनस ए करो आम आई माइनस ए करो इतना आई माइनस ए करूँ कर पास भेलूबू ये ऊलाले 0.8 माइनास 0.20 माइनास 0.3 माइनास 0.2 सो आम बाकीबूर कन्सिडार नक प्रथम दूटा कंडिशन चम प्रथम आई माइनास ए डिटार्मिनेंटर भेल्यू चम सो आम गम पाल आई माइनास ए डिटार्मिनेंटर भेल्यू 0.41 देट मीन्स इट इज ग्रेटर देन 0 गति के ग्रेटर देन 0 मीन्स हि हॉकिंस साइमन कंडिशन प्रथम कंडिशन तो हि फुलफिल कर द्वितीय कंडिशन तो कैसी आई माइनास ए मेट्रिक्स जब प्रिंसिपल डायगनल एलिमेंट्स डायगनल एलिमेंट्स जब आम डायगनल एलिमेंट्स रंगा राइट जी सार्कल आज रेड सार्कल कैसो सो हेतु पॉजिटिव हम लगे डेट मीन्स यहाँ भेलू पॉजिटिव इतना सो सेकेंड कंडिशन तो फुलफिल करते सो आम इतना पॉजिटिव आउटपुट पाम इतना पॉजिटिव क्या हम लगे मैं कैसो जो आम जो एक पॉजिटिव हमले सो आम जी ए मेट्रिक्स ए मेट्रिक्सर ए इनपुट कोफिशिएंट मेट्रिक्स प्रिंसिपल डायगोनल एलिमेंट्स कटा आम हम लगे लेस देन वन हम लगे कारण इ जदि लेस देन वन नदी धरलो आम इार भेलू तो टू पाल सो आम माइनास करते आई माइनास ए माइनास करते कि हम वन माइनास टू हम सो इतना माइनास टू आ गति के कंडिशन तो उल्टे कौं जो आई माइनास ए मेट्रिक्स प्रिंसिपल डायगोनल एलिमेंट्स कटा आम पॉजिटिव हमले हम ए मेट्रिक्स प्रिंसिपल डायगोनल एलिमेंट्स कटा लेस देन वन हम लगे और लेस देन वन क्या हम लगे जो इ लेस देन वन नो बुझा जो कटा सेक्टर यूनिट आउटपुट प्रड्यूस जाते सेक्टर तो आउटपुट इनपुट हिसाब से एकतक बेसि यूज तमें एट यूनिट प्रडक्शन जाते आम सेक्टर तो आउटपुट इनपुट हिसाब से 1. सपोज 2 यूनिट मानने आम सेक्टर तो आउटपुट यूज गति के यूनिट प्रड्यूस बेसि इनपुट यूज करूँ एट यूनिट आउटपुट प्रड्यूस बेसिक इनपुट यूज करूँ धरलो यू आउटपुट यू आउटपुट और यू इनपुट सो आम जो एट यूनिट आउटपुट प्रड्यूस जाते 1.2 यूनिट इनपुट यूज करूँ डेफिनेटलि सेक्टर आउटपुट तो निगेटिव ऊपर गति के आम कंडिशन तो एने प्रथम आई माइनास ए जी डिटार्मिनेंट हेतु आमार ग्रेटर देन 0 हम लगे प्रथम कथा दु नम्बर आई माइनास ए मेट्रिक्स प्रिंसिपल डायगोनल एलिमेंट्स कटा आम पॉजिटिव हम लगे और एक पॉजिटिव हमले हमें आम ए मेट्रिक्स प्रिंसिपल डायगोनल एलिमेंट्स कटा आमार की हम लगे सीटा आम लेस देन वन हम लगे बाकी कन्सिडार नको गति के दूटा कंडिशन जो फुलफिल है आम गम पा सेक्टर तो आउटपुट तो कहानी निगेटिव नोल इनपुट आउटपुट एनालिसिस मडल तो कतो आम भूल ना आम इनपुट कोफिशिएंट मेट्रिक्स तो गठन करोते कतो भूल हुआ ना ये आम गम पा सेक्टर आउटपुटबूर पजिटिव ऊल्से सो सीधरणे आम हॉकिंस साइमन कंडिशन तो आम टेस्ट कर पारूँ हॉकिंस साइमन कंडिशन तो विषय आम अलरेडी कलो तथा आको एबार कैसो जो आमार जी हॉकिंस साइमन कंडिशन ये दूटा कंडिशन आसे एट आई माइनास ए मेट्रिक्स आई माइनास ए डिटार्मिनेंट तो ग्रेटर देन 0 हम लगे और ऑल प्रिंसिपल डायगोनल एलिमेंट्सबूर आई माइनास एर पॉजिटिव हम लगे गति के दूटा कंडिशन ही आम क्या है हॉकिंस साइमन कंडिशन और ये हॉकिंस साइमन कंडिशन तो अति गुरुत्वपूर्ण ये कारण जे हि आम सेफगार्ड दिए ই আমাক সেফগার্ড দিয়ে যে আমার সেক্টরবোৰ আউটপুটবোৰ যাতে নেগেটিভ নুলায় গতিকে আমি সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আমি অনুৰোধ জনাম যাতে আমাৰ চেনেলটো সকলোৱে সাবস্ক্রাইব কৰি লয় যিসকলে সাবস্ক্রাইব কৰা নাই বা যিসকল আমাৰ কাৰণে নতুন ভিজিটৰ্স তেওঁলোকক মই অনুৰোধ জনাম যাতে সাবস্ক্রাইব কৰিলে ভৱিষ্যতে আমি যিবোৰ ভিডিঅ' আমি আপলোড কৰিম আপোনালোকে
আমাৰ নটিফিকেশ্যন পাই থাকিব। আমি নেক্সট ভিডিঅ'টো আমি ৰিজাৰ্ভ বেংকৰ গ্ৰেড বি অফিচাৰৰ কেৰিয়াৰ সম্পৰ্কে আলোচনা কৰিম, গতিকে চাবলৈ নাপাহৰিব। ধন্যবাদ।